মুকলি পথাৰ দুই চাইডৰ দুটা এখন পথাৰত নামি ঘাঁহ দেখিছো এই চক কিমান ওখ গছ এয়া ডালে প্ৰায় মাটিত লাগব লগোৱা অৱস্থাত হৈ আছে বন্ধুৰ বান্ধৱীলৈ স্বাগতম জনাইছোঁ আছাম ভিলজৰ মোৰ নতুন এটা ভিডিঅ' লৈ আশা কৰোঁ আপোনালোকৰ সকলোৰে ভালে আছে যিহেতু মোৰ চেনেলটোৰ নামেই আছাম ভিলেজ আছামৰ অসমৰ মানে এইবিলাক ধুনীয়া ধুনীয়া প্ৰাকৃতিক সৌন্দৰ্য দেখুৱাটো মোৰ কৰ্তব্য তো আজি ভাবিলোঁ এখন গাঁৱত আহিলোঁ সুন্দৰ এটা পৰি প্ৰাকৃতিক পৰিৱেশ তথ্য আপোনালোকক দেখাম যিহেতু নেদেখালে কথাটো বেয়া হ'ব নহয় জানো গতিকে চাব ভিডিঅ'টো সম্পূৰ্ণকৈ বন্ধুসকল গৰুৱে পানীত আমি ঘাঁহ খোৱা দেখালোঁ এবাৰ এইবাৰ পিছত মহে মহ ধুনীয়াকৈ ঘাঁহ খোৱা ধৰক গুৱাহাটীলৈ যাওঁতে যিটো যোৰাপাটৰ ৰাস্তা তেনেকুৱা এবাৰ ৰাস্তা দেখা ইমান সুন্দৰ পৰিৱেশ ইয়াতকৈ ধুনীয়া নাই মুকলি পথাৰ দুই চাইডে দুটা দুখন পথাৰ ইমান ধুনীয়া প্ৰাকৃতিক সৌন্দৰ্য গোটেই ফিছাৰী আছে এইবিলাক যেনে কিমান ধুনীয়া ধুনীয়া পৰিৱেশ ধুনীয়া পৰিৱেশ চব কি ধুনীয়া পৰিৱেশ এই এখনে জাল মাৰি আছে ইমান সুন্দৰ পৰিৱেশ চব সেইটো পথাৰৰ পথাৰৰ মাজৰ ৰাস্তা সৰু ৰাস্তা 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 আজি কেৱল পৰিৱেশটোৱে দেখাম আপোনালোকক প্ৰাকৃতিক পৰিৱেশটো দেখাম ইমান সুন্দৰ পৰিৱেশ চাওক মই মানে বাইক চলাই আছোতো

এইখন এখন ঘাট জাল লাগিছেনে বহুত সুন্দৰ পৰিৱেশ আপোনালোকে আহিব এইখন যোৰহাট ডিষ্ট্ৰিকত আছে এতিয়ালৈকে আপোনালোকে যিমানখিনি দেখিছে তাতকৈ বহুত সুন্দৰ সুন্দৰ পৰিৱেশ দেখা পাব ভিডিঅ'টোৰ লগত জড়িত হৈ থাকিব ভিডিঅ'টোৰ লগত কণ্টিনিউ হৈ থাকিব সম্পূৰ্ণকৈ চাব আৰু ধুনীয়া ধুনীয়া পৰিৱেশ দেখাও বন্ধু বন্ধুসকল যিটো আপোনালোকেতো দেখিছে দেখিছে নহয় এইটো এইটো যিবিলাক অঞ্চলত পানী হয় মানে তাতে গৰু ছাগলী বান্ধিবৰ কাৰণে এটা এটা ব্ৰিটিছ চৰকাৰে বনাই দিছে এটি বুলি কয় যিবিলাক অঞ্চলত পানী হয় তাতে এটা এনেকৈ থাকেই আৰু পৰিৱেশটোৰ লগতে এইটো দেখাই দিলোঁ আৰু তো মই বৰ্তমান উপস্থিত আছোঁ এখন ঠাইত যিখন ঠাইত বৰমুকলি নামৰ এখন ঠাইত আছোঁ বৰমুকলী নামৰ এখন ঠাইত আছোঁ তাতে মই যেতিয়া যি যিবিলাক পৰিৱেশ আপোনালোকক হলিত এতিয়ালৈকে দেখুৱাই আহিছোঁ তেতিয়া মই আহি বৰ সুন্দৰ এজোপা প্ৰায় ডেৰশ বছৰ বুলি বছৰ মানুহে কয় আৰু ডেৰশ বছৰ পাৰ হ'ল এজোপা গছ আছে গছজোপাক মই মই দেখুৱাম গছজোপা সুন্দৰ প্ৰথম প্ৰথমে পৰিৱেশটো দেখি লওক গছজোপা চাই লওক কেনেকৈ गज पाया hmm. আঁতৰৰ পৰা গছজোপা দেখুৱাই দিছোঁ আপোনাক অকণমান অকণমান গছজোপা আঁতৰৰ পৰা দেখুৱাই দিছোঁ আৰু লগতে ওচৰৰ পৰিৱেশটো চাওক কিমান এটা সুন্দৰ পৰিৱেশ ওচৰৰ পৰিৱেশটো আকৌ এবাৰ পুনৰ কৈছোঁ বৰমুকল যদি কোনোবা ভিডিঅ'টো চাইছে কমেণ্ট এটা জনাব দেৰগা সময় চাওক কিমান ওখ গছ এয়া ডালে প্ৰায় মাটিত লাগু লাগোৱা অৱস্থাত হৈ আছে কেজোপা দেখিছেনে গছ এইডাল মাটিত লাগু লগোৱা হৈ আছে বহুত বহুত এৰিয়া কভাৰ কৰি আছে বৰ্তমানলৈকে তাৰ ওচৰত এই গছজোপাৰ বিষয়ে জনা দুজন মানুহ আছে দুজন মানে কি আৰু গাঁৱৰ তেওঁলোকৰ পূৰ্বপুৰুষৰ ক'লে ৰোৱা গছ তেওঁলোকৰ পৰা এষাৰ কথা জানি ল'বচোন দাদা নমস্কাৰ নমস্কাৰ নাৰায়ণ গৌতম দাদা আপোনাৰ নমস্কাৰ মই মৌলা বেগু ন এই মই আপোনালোকক কথা এটা সুধিব বিচাৰোঁ যিযোৰ আপোনালোকৰ সন্মুখতে যিযোৰ গছ আছে এই গছজোপা কিমান বছৰ হ'ল কিমান দিনৰ এইটো ডেৰশ বছৰ হ'ল এই ল'ৰাজন মানুহ বলভদ্ৰ গৌতম হয় বলভদ্ৰ গৌতম তাৰ আপোনাৰ সম্পৰ্কীয় ককাৰ দেউতা হয় ককাৰ দেউতা পুৰণি গছ আমি জন্মই নাই সম্পূৰ্ণ কাহিনী ক'ব নোৱাৰো তেওঁমান সেইটো কাৰণে এতিয়া ইয়াতে পূজা পাতল কৰা পূজা পাতল কৰোঁ বিষ্ণু মন্দিৰ আছে বিষ্ণু মন্দিৰ আছে ন অঁ ঠিক আছে সমগ্ৰ আপোনালোকক পৰিৱেশটো দেখুৱাইছোঁ গছজোপা এইডাল দেখিছে নহয় ডাল এই মাটিত লাগি আছে এইডাল গছৰ ডাল মাটিত লাগি আছে কিমান সুন্দৰ বহুত পুৰণা হয় ডেৰশ বছৰৰ পাৰ হৈছে বুলি কৈছে তো আপুনি আপুনি কিবা ক'ব নেকি গছজোপাৰ বিষয়ে আমি জনালোঁ অৱশ্যে গছটো বয়সীয়াল গছেই বা ইমানটো আমিও নাজানিলোঁ বাৰু আমি দেখি পাইছোঁ ওচৰতে অহা যোৱা কৰি আছোঁ এইটো বয়সটো গছৰ বয়সটো ভালেমান দিনো হ'ল বাৰু অনুমানিক ডেৰশী হ'ব ডেৰকে ওপৰে হ'ব কম নহয় বাৰু আচ্ছা ঠিক আছে ধন্যবাদ ধন্যবাদ বন্ধুসকল চাওক গছজোপা মোৰ এয়া পিছতে আছে ধৰি লওক মই গছজোপাৰ কাষতে আছোঁ কেনেকুৱা লাগিলে জনাব ভিডিঅ'টো চাই ভাল লাগিলে কমেণ্ট এটা কৰিব আৰু লাইক এটা কৰিব